नमस्कार आपुनि चाय आछे ईशान न्यूज आरु ए मुहूर्त लै आइछो एटा विशेष खबर एबार आर्टजनर काखत बद्रुद्दीन आजमलर फाउंडेशन अग्निकाण्ड सर्वस्व हेरुवा दुर्भगीय लोकले सहायर हात आगबढ़ाले आजमले आमि जनाइछो ए मुहूर्त विशेष खबर जे आर्टजनर काखत एबार आजमल फाउंडेशन जालुकबारीत एक अग्निकाण्ड सर्वस्व हेरुवा लोकर काखत आजमल फाउंडेशन सहायर हात आगबढ़ाइछे आजमल फाउंडेशने কিছুদিন পূৰ্বে জালুকবাৰীত সংঘটিত হৈছিল এক ভয়ংকৰ অগ্নিকাণ্ড আৰু এই অগ্নিকাণ্ডত জাহ গৈছিল প্ৰায় 50টাৰ পৰা 60টা ঘৰ সৰ্বস্ব হেৰুৱাই পেলাইছিল অগ্নিকাণ্ডত জাহ গৈছিল সকলো ঘৰ আৰু অসহায় লোকসকলৰ কাষত এবাৰ আজমল ফাউণ্ডেশ্যনৰ সহায়ৰ হাত প্ৰতিটো দৰিদ্ৰ পৰিয়াললৈ 25 কেজি চাউল দাইল 2 কেজি 1 লিটাৰ মিঠাতেল আৰু এখন কম্বল বিতৰণ কৰা আজি আজমল ফাউণ্ডেশ্যন এই দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাইছোঁ সাহায্যৰ হাত আগবঢ়াইছে চাউল মিঠাতেল দাইল আৰু একোখনকৈ কম্বল বিতৰণ কৰিছে আৰ্টজনৰ কাষত এইদৰে থিয় দিছে এবাৰ আজমল ফাউণ্ডেশ্যন আজমল ফাউণ্ডেশ্যনে বিশেষ সহায়ৰ হাত আগবঢ়াইছে অগ্নিকাণ্ডত সকলো হেৰুৱাই পেলাইছিল এই সকল দুৰ্ভগীয়া লোকে কিছুদিন পূৰ্বে জালুকবাৰীত সংঘটিত হৈছিল এই ভয়াৱহ অগ্নিকাণ্ড প্ৰায় 50ৰ পৰা 60টা ঘৰ জ্বলি বিধ্বস্ত হৈছিল এইদৰে চাউল অনা হৈছে পৰিয়ালটোলৈ পৰিয়ালসকললৈ যিসকলে সকলো হেৰুৱাই পেলাইছিল অগ্নিকাণ্ডত চাউল অনা হৈছে তেওঁলোকক চাউল দাইল মিঠাতেল দিয়া হৈছে আৰু একোখনকৈ কম্বলো বিতৰণ কৰিছে আজমল ফাউণ্ডেশ্যনে এইদৰে আজি বিতৰণ কৰে দৰিদ্ৰ লোকসকলৰ কাষত এবাৰ থিয় দিছে আজমল ফাউণ্ডেশ্যন প্ৰতিটো পৰিয়াললৈ 25 কেজি চাউল দাইল 2 কেজি 1 লিটাৰ মিঠাতেল আৰু এখন কম্বল বিতৰণ কৰিছে প্ৰায় 50ৰ পৰা 60টা ঘৰ জ্বলি জাহ গৈছিল জুইত জাহ গৈছিল সকলো হেৰুৱাই পেলাইছিল অসহায় হৈ পৰিছিল আৰু এই অসহায় লোকসকলৰ কাষত এইবাৰ থিয় দিছে আজমল ফাউণ্ডেশ্যনে আজমল ফাউণ্ডেশ্যনৰ ইয়াৰ মহানুভৱতা কিছুদিন পূৰ্বে জালুকবাৰীত আমি দেখুৱাইছিলোঁ সেই দৃশ্যসমূহো যে জালুকবাৰীত কিদৰে সংঘটিত হৈছিল ভয়াৱহ অগ্নিকাণ্ড আৰু এই অগ্নিকাণ্ডত জাহ গৈছিল প্ৰায় 50ৰ পৰা 60টা ঘৰ তাৰপিছত সকলোৱে হেৰুৱাই পেলাইছিল চকুৰে বাট নেদেখা হৈছিল পৰিয়ালকেইটাই আৰু এইবাৰ এই দুৰ্ভগীয়া লোকসকলৰ কাষত আজমল ফাউণ্ডেশ্যনে সহায়ৰ হাত আগবঢ়াইছে আৰু প্ৰতিটো পৰিয়াললৈ আগবঢ়াইছে 25 কেজিকৈ চাউল দাইল আগবঢ়াইছে 2 কেজি 1 লিটাৰকৈ মিঠাতেল আগবঢ়াইছে আৰু এখন কম্বল বিতৰণ কৰিছে 50-60টা পৰিয়ালক এইদৰে আজমলে সাহায্য দিছে দুৰ্ভগীয়া লোক তেওঁলোকে সকলো সৰ্বস্ব হেৰুৱাই পেলাইছিল চকুৰে বাট নেদেখা হৈছিল 50-60টা ঘৰ জুইত জ্বলি বিধ্বস্ত হৈ পৰিছিল আৰু এই দুৰ্ভগীয়া লোকসকলৰ কাষত এবাৰ আজমল ফাউণ্ডেশ্যনে বিশেষ সহায়ৰ হাত আগবঢ়াইছে আৰু জালুকবাৰীত সংঘটিত হৈছিল এই অগ্নিকাণ্ড ভাষ্য আছে আজমল ফাউণ্ডেশ্যনৰ কৰ্মকৰ্তাৰ শুনাব বিচাৰিছোঁ এই জালুকবাৰী যি অঞ্চলত ভয়ানক যি অগ্নিকাণ্ড সংঘটিত হ'ল এই অগ্নিকাণ্ডৰ ফলত বহুতো লোক ক্ষতিগ্ৰস্ত হৈছে এই ক্ষতিগ্ৰস্ত লোকসকললৈ আমাৰ আজমল ফাউণ্ডেশ্যনৰ ট্ৰাষ্টি ন্যাসৰক্ষী মোল্লা বদ্ৰুদ্দিন আজমল চাহাব আৰু চিৰাজুদ্দিন আজমল চাহাব দুয়োজনে সিদ্ধান্ত গ্ৰহণ কৰিলে যে আমি এইসকল আৰ্টজনৰ কাষত থিয় হ'ব লাগে এই অভাৱৰ এই কষ্টৰ সময়খিনিত তেখেতসকলৰ ওচৰত থিয় হ'ব লাগে আৰু সেই মৰ্মে আজি আহি আমি ইয়াত উপস্থিত হৈছোঁহি তেখেতসকলৰ বাবে আমি একোখনকৈ কম্বল 25 কেজিকৈ চাউল 3 কেজি দালি 3 কেজি চেনি 3 কেজিকৈ চানা আৰু মিঠাতেল 1 লিটাৰকৈ মুঠ এটি খাদ্য টোপোলা সকলোকেইজন ক্ষতিগ্ৰস্তলৈ আমি আগবঢ়াইছোঁ আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা আজি আমি ইয়াত তেখেতসকলৰ মাজত বিতৰণ কৰিবলৈ আহিছিলোঁ আৰু আমি বিতৰণ কৰিছোঁ আৰু ইয়াৰ লগতে আমি ক'ব বিচাৰিছোঁ যে বিগত সময়ৰ দৰে এইবাৰো আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা অসমৰ বিভিন্ন চুকে কোণে সকলোবোৰ ঠাইতে আৰ্টজনৰ কাষত আমি কম্বল বিতৰণ কৰি আহিছোঁ প্ৰায় 70,000তকৈ অধিক কম্বল ইতিমধ্যে বিতৰণ কৰা হৈছে আৰু এই অনুষ্ঠান এই কাৰ্যসূচী আমাৰ চলিও আছে লগতে